আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। অৱশেষত জনালী নাথৰ হত্যাকাণ্ডৰ ৰহস্য ফাদিল হ'ল। হাছানুৰ ইছলামে হত্যা কৰিছিল বিজেপি নেত্ৰী জনালী নাথক। আৰক্ষীৰ সন্মুখত স্বীকাৰ হাছানুৰৰ। হাছানুৰৰ গাড়ীৰ ভিতৰতে হাছানুৰে জনালী নাথক হত্যা কৰা বুলি নিজ মুখেৰে ক'লে হাছানুৰে। হাছানুৰে সম্পূৰ্ণ কথা বিৱৰি ক'লে তেওঁ কেনেদৰে হত্যা কৰিছিল জনালী নাথক। আহকচোন এই জঘন্য হত্যাকাণ্ড কেনেদৰে সংঘটিত কৰিছিল শুনোৱা হওক। তেওঁলোকৰ মাজত প্ৰেম প্ৰীতিৰ সম্পৰ্ক আছিলে, আজি দুবছৰৰ পৰা তেওঁলোকৰ লগত ৰিলেশ্যন আছিলে আৰু আজি কিছুমাহ আগত এইজন ল'ৰা অন্য এজন ছোৱালীৰ লগত বিবাহ সম্পৰ্কৰ এটা কিবা এটা প্ৰথা হৈছে, তেওঁলোকৰ সম্পৰ্ক কিবা এটা সংগঠিত হৈছে সামাজিকভাৱে। আৰু সেই কথা গম পোৱাৰ পিছত মহিলাজনীৰ লগত তেওঁৰ ব্যতিক্ৰম সংঘটিত হয় আৰু এই কথা যেতিয়া গাড়ীৰ ভিতৰত তৰ্কাতৰ্কি হয়, উৰিয়া উৰি হয় আৰু এনে সময়তে হিট অফ দ্য মোমেণ্টত তেওঁ প্ৰথমে তেওঁক এছাল্ট কৰিলে, বক্সিঙেৰে এছাল্ট কৰিলে, তাৰপিছত তেওঁ মানে মানে গলত টিপি ধৰিছে আৰু আমি অলৰেডি নখৰ দুটা নখৰ ভিতৰত সোমোৱাটো তাত ইতিমধ্যে ফৰেনচিক ডক্টৰে এইটো ই এম পাইছে। তেওঁ কৈছে যে এইটো মই বক্সিঙেৰে জোৰে জোৰে পাঞ্চ মাৰিছিলোঁ ইয়াত, যাক তাৰপিছত তেওঁৰ ব্লিডিং হ'ল আৰু তেতিয়া তেওঁ মাৰোঁতে গাড়ীতে খুন্দা লাগিছে বুলি তেওঁ ক'ব খুজিছে। এতিয়া আমি সেইটো আকৌ ফাটাৰ আমি অনুসন্ধান কৰিম নাই। তেওঁ অকলে আছিলে, এতিয়ালৈকে তদন্ত কৰা সাপেক্ষে অকলে থকাটোৱে নিশ্চিত হৈ আছে আৰু পৰৱৰ্তী পৰ্যায়ত অনুসন্ধান যেনেকৈ আগবাঢ়িব আৰু বেছি ক্লু আমি কি কি পাব পাৰোঁ সেইটো